ইমান মানুহ বাপৰে ন এয়াৰফ'ৰ্চ শ্ব' চাবৰ কাৰণে ইমান মানুহ হাজাৰ হাজাৰ মানুহ ইয়াতে ভিৰ কৰিছে বাপৰে পুৰা এটা এটা জাগাত মানুহ ৰেলিঙৰ ওপৰত ব্ৰিজৰ ওপৰত চবফালে মানুহ এয়াৰফ'ৰ্চ শ্ব' চাবৰ কাৰণে ৱাও আমিও গৈ আছোঁ এনেকৈ গাড়ী পাৰ্কিং কৰিছোঁ 2 কিলোমিটাৰ আগত আৰু এনেকৈ আগলৈকে গৈ আছোঁ এয়াৰফ'ৰ্চ শ্ব' চাব এয়াৰ শ্ব' মানে আজি এয়াৰফ'ৰ্চ ডে আছে তো সেইকাৰণে বিগেষ্ট নৰ্থ ইষ্টৰ বিগেষ্ট এয়াৰ শ্ব' আজি হ'ব গৈ আছে তো তাতে গৈ আছোঁ আমি দৌৰি দৌৰি মানুহ চাওক ৰাস্তা বন্ধ কৰি দিছে একদম চবফালে ন' পাৰ্কিং আৰু গাড়ী যাম ৱাও পুৰা মেইন ৰাস্তাত মানুহ দেখা পাইছে আপোনালোকে আৰু এইখন মেইন গেট হয় ইয়াতে দেখা পাইছে ইণ্ডিয়ান এয়াৰপৰ্ট ফ্লাইং ডিছপ্লে 2025 এইখন দি সোমাব পাৰিম না নোৱাৰিম গম নাপাওঁ বলচোন সোমাই যাব বল আৰু ইয়াতে মানুহ বাহিৰত মেইন ৰাস্তাত ফেঞ্চি বজাৰৰ মেইন ৰাস্তাত এইটো লাচিত ঘাট এইফালে মানুহ চব যাবৰ কাৰণে মজা আছিল ন My God, কি কপাই দিছে ৰে ভাই মই পুৰা কি চিনেমা চাই থকাৰ লাগি আছে ৰে এই ভালো পৰা আইছে ৰে বাবা জাস্ট খাওয়া লাগি আছে বাহ কি চালে না পেলাও মানে আহিব দেই ৰাস্তাৰ কিনে পুৰা স্পীডত আহিব
আহিছে ৰে বা এইখন চা তোর বাড়ি কেটে পার হয়েছে লাগি যাব ন সিহঁতক এতিয়া নমাই দিছে এইখন আছিল নেকি পুৰণা ফ্লাইট আছিল জেট ফাইটাৰ পুৰণা জেট ফাইটাৰ কেনেকৈ আছিল তাৰমানে দেখা পাই কিমান ওচৰত দিয়া নাচাই নাই এখন অঁ বেছটো কমাই দিছে নেকি কমাই দিছে পুৰা লাগি গৈছে ৰে
উৰিছে ৰে তলদি উৰাই আছে সৰু বজাৰ পৰা আহি আছে গম পাইছা এইবিলাক পটককৈ যিফালেদি আহে সৰু বজাৰ পৰা আহে সৰু যে ডাঙৰ ডাঙৰ নাই এইটো এৰিয়াটো এইটো মই সৰু যে খানাপাৰা ফিল্ডত এনেকৈ ৰাখি থৈছে ষ্টেডিয়ামত সৰু সৰু ভিতৰত ৰাখিব স্পীড দিলে সাউন্ড নহয়
অঁ ই হেৰি পৰা নাই ল'ব নাপালে এয়া আহিছে
মানুহ চাওঁ কাপোৰত এইখন ব্ৰিজ নতুন সৰু ব্ৰিজখন এই নতুন ব্ৰিজ এইখন তাতো মানুহ এই তাতে আচৰিত মানুহ আচৰিত বাপৰে গৰম আৰু এইফালে শ্ব' চাই আছোঁ আমি এই আছা ৱাও প্ৰথমবাৰৰ কাৰণে ইয়াতে লাচিত গেটত পাতিছে ন ৱাও ভিৰ কমো অলপ ভিৰ কমো ইমান একদম নৰ্থ ইষ্টৰ মানুহ ইয়াতে চাব উঠি আহিছে খুব